হেই গাইজ, আজি মই অন্য এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মানে ধামাকাদাৰ হ'বলৈ গৈ আছে। মই গৈ আছোঁ গুৱাহাটী চহৰলৈ, মানে আজি গৈ আছোঁ মানে ঘৰৰ পৰা বহুতো মানে এই গাঁৱলীয়া ল'ৰা এটা যেতিয়া টাউনলৈ ওলাই যায় মানে এই কিবা পেকিং চেকিং মায়ে কৰি মেলি আছে, ভিতৰত চব দেখামগৈ মানে মানে মই আজি গানৰ কাম এটাত এই মানে কিবা এটা কৰিব গৈ আছোঁ। আপোনালোক কালি যে ক'লোঁ বিহু গাইছোঁ বাৰু, গান এটাত মানে মই এবাৰ গান এটাত কৰিমগৈ আৰু, সেইটো কাৰণে মায়ে পূৰা কাপোৰ কানি ভৰাই মেলি আছে। কেনেকুৱা লাগিছে? মই মাংসত আহি পাই বুলি মায়ে পুৰা মোৰ কাৰণে পেকিং চেকিং কৰি আছে পুৰা। অ মা, ল'ৰাই পুৰা কেনেকুৱা লাগিছে? তাই পুৰা গুৱাহাটী নগৰলৈ যাম বুলি পুৰা পেকিং কৰি দিছো। হা, অ কেনেকুৱা লাগিছে ভিগুদাক গানটোত? মই এতিয়া কৰিমগে মানে আৰু পিঠা চিঠা ভৰাই নিদিয় নেকি গুৱাহাটীত খাবলে? মোলে মোলে ভিগুদাক তো কালিতো ইমানখিনি দি পঠিয়াছ, মইও লৈ যাম। মোলে কি ভাবিছ তই? অ ভিগুদালে কি বেলেগ বনালি কেতিয়া? অ'কে অ'কে, মায়ে দেখিছে নহয় কেনেকৈ মানে পেকিং চেকিং পুৰা পিছফালে চাব পাই কৰি আছে, মানে কিবা এটা ফিল মানে চহৰলৈ ওলাইছোতো পুৰা মায়ে পেকিং কৰি আছে পুৰা। গানটোত ফালিব লাগিব দেই কৃষ্ণ ভগৱান। পুৰা মায়ে গৰম গৰম ভাত দিছে, পুৰা খাই মেলি পুৰা চহৰলৈ ওলাই যাওঁ মানে গুৱাহাটীলৈ ওলাই যাওঁ ব'লক। পুৰা এতিয়া ভাত চাত খাই মেলি হৈ গ'ল, পুৰা কাকো পাখিও আমাৰ ঘৰত আছিলে, তেহেঁতক আগতীয়াকৈ যাব দিওঁ। আৰু এই গানটোত মানে ভিগুদা এই গানটোত পাখিও আছে, ময়ো আছোঁ, আৰু কোন কোন আছে সেই ব্লগবোৰ যেতিয়া চাব গম পাব। অ'কে, ইনে কৈছে একেচৰে ভিগুদাই তোক আমাক দিব, যোৱা যোৱা তুমি তোমালোক পটাপট যোৱা, ইনেই এইটো ফাঁকিটো যোৱা যোৱা তোমালোক যোৱা পটাপট গৈ পেলাই ঘৰত সোমোৱাকৈ মই ৰজক লৈ আকৌ হ'ব দে, এনেকুৱাই হয় আমাৰ মাইনা কটিয়ানি। তাৰপৰা কেচটো কি মানে কেচটো হ'ল কি, ৰ'ব ৰ'ব পাহৰি গৈছোঁ, মাথাত মাৰি দিলে যে পটককে ভিডিঅ'টোৰ মাজত কথা এটা কৰিলোঁ। আপোনালোকক মই এনেকুৱা এটা ধুনীয়া ৱেবছাইটৰ লগত চিনাকি কৰি দিব লৈছো, যোনটোৰ নাম হ'ল www.lotus365.com, য'ত আপোনালোকে ভাল প্ৰাইজে জিকিব পাৰিব ক্ৰিকেট নলেজ লগাই। আপোনালোকে ইয়াত 200+ বেছি গেম মানে ফান অফ গোৱা এই চাইটটোত পাব। Lotus365 এটা টাস্টে আৰু চেফ ৱেবছাইট হয়, যাৰ ব্ৰেণ্ড এম্বেচাডৰ হয় নাবাছুদ্দিন ছিদ্দিকী, উৰ্বশী ৰোটেলা, গীতি কাৰাবান্দা আৰু কাজল আগৰৱাল। আৰু আপোনালোকে ইনষ্টাগ্ৰামত গৈ তেওঁলোকক ফ'ল' কৰক Lotus365World, আৰু আপোনালোকে চাব পাৰিব কিমান চেলিব্ৰিটিয়ে এইটো প্ৰমোট কৰি থোৱা আছে, আপোনালোকে নিজে ছাৰপ্ৰাইজ হৈ যাব। আৰু ভাল কথাটো হ'ল কি মানে আপোনালোকে 20 মিনিটৰ ভিতৰতে উইথড্ৰল কৰি ল'ব পাৰিব, ৰাতি হওক বা দিন হওক। আপোনালোকে একাউণ্টটো খোলাৰ লগে লগে পাব 365 বনাচ আৰু ফাৰ্ষ্ট ডিপজিটতে 5000 বনাচ। তেতিয়াহ'লে এতিয়া যাওক, আপোনালোকে ৰেজিষ্টাৰ কৰক www.lotus365.com, লিংকটো কমেণ্ট বক্সত দিয়া আছে। পুৰা এতিয়া ঘৰৰ পৰা বাই বাই ল'ব লৈছো পুৰা মা এজনী, মা এই গানটো ৰজু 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 এইফালে আছে, এইজনীক এইজনীক দেখাবই মনা কৰিছে। শুনক এতিয়া মা, মই ঘৰৰ পৰা যাওঁ ওলাই, মায়ে পৰা পেকিং চেকিং কাপোৰ চাপোৰ কৰি মেলি ভাত চাত মাছেদি খুৱাই, সৰু মাছেদি খুৱাই মোক বিদায় দিছে। মা গানটো ফালোগে, আৰু এটা কথা কি মানে আশীৰ্বাদ কৰ, খালি ফালি দিব পাওঁ আৰু মই মানে লাজ নাপাওঁ এই গানটোত, যেন মই বেয়া এক্টিং নকৰোঁ বা বেয়া কিবা নকওঁ, আশীৰ্বাদ কৰ পুৰা, তোমাৰ চৰণ চুই মই কৃষ্ণ যাওঁগে আৰু দেই, আশীৰ্বাদ দিবি দেই। অ'কে পুৰা ঘৰৰ পৰা ওলাই যাওঁ, এতিয়া ব্লগটো এতিয়া পাহে চুকলৈ সোমা, মানুহ থাকিলে তোক পিটিব নোৱাৰি, চুকত সোমা, আঠুকা আঠুকা, আজিৰ পৰা মই ছোৱালীক বেয়া চকুৱে নাচাওঁ। কৃষ্ণ ভগৱানক চিন্তি ওলাই গৈছো চহৰলে বুলি পুৰা বাই বাই চাই বাই ৰোজ দি দে দি দে, মা বাই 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 বাই, পুৰা ধামাকাদাৰ কৰিব লাগিব, খুব ধুনীয়া কৰিম। গতিকে গৰু চোৰ আমাৰ লগত আছে, হেণ্ডবেগ পাত লাগি আছে, অ'কে অ'কে সহায় কৰি ল'ব কৈছে বিগুদা, গম গম পাইছে। গতিকে ব'লক যাওঁ, আজি জোচটো নাই, অলপ জোচটো আনিবলৈ ট্ৰাই কৰি আছো, কিবা এটা মানে মনটো মানে ঘৰখন এৰি আকৌ ওলাব ল'লো যে গাড়ী, সেইটো কাৰণে মনটো বেয়া লাগি আছে। গৰু চোৰ জোচ এটা দে না বে দে না, জোচ আহি গ'ল, ভিডিঅ'টো ফালিম।
এইসোপা লৈ মেলি আন্টি যাওঁ দেই, আশীৰ্বাদ কৰিব, গানটো যেন হিট হয় দেই, একদম গাঁৱৰ পৰা ওলাইছো আৰু গোটেই একেবাৰে ৰণলৈ। অ'কে, ৰাইজে কৰিলে ভাল হ'ব। ঐ গৌচুৰ, এইটো চা কিয়, এইটো কাপোৰ বেচিব কৈছে, তেতিয়াহ'লে গৈয়ে থাকো। 100 rupees চেণ্ডেল, ডুপ্লিকেট ছেকেণ্ড হেণ্ড, 2 টকা দিলো। পুৰাগাই জেক দেখা পাইছে, আমি ওলাইছোঁ গুৱাহাটী মহানগৰী, এইখন খোলা আকৌ হেতা, মই খুলিব লাগে কেমেৰা ধৰি দিয়ে। আমি ওলাইছোঁ পুৰা গুৱাহাটী মহানগৰীলৈ, গাঁৱৰ পৰা মানে বেলেগ এটা ফিল, গাঁৱৰ পৰা মানে গুৱাহাটীখনলৈ যেতিয়া যাওঁ ন, মজা লাগে, মানে কিবা এটা ফিল হয়। কেনেকুৱা লাগিছে? কেনেকুৱা লাগিছে তোক যে, মা কচম ৰাম চুৰ চুৰ লাগিছে। ৰজ চাব পাৰে পুৰা কাপোৰ চাপোৰলৈ, মোক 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 এবাৰ দেখাই দেখোন তোৰ কেমেৰাটো ধৰি। গাইছ মোক চাং না কেনেকুৱা লাগিছে। গাইছ মানে মা কচম, ইয়াৰ 85% বেগ তাই ভাগ হয়, মই লৈ মোৰ ভাগৰ, মোৰ এইটো আৰু পিছফাল দোকান, মোৰ লাগিব শ্বুটিঙত কাপোৰ, বাকী তোৰ এইডাল এই গৰু চুৱে লৈ আছে এই চাট, আৰু হাতত এই সেইখিনি চেণ্ডেল, চেণ্ডেল বেচিব যাওঁ নে কি কৰিব যাওঁ নাজানো আৰু গুৱাহাটীত, ব'ল যাওঁ তেতিয়াহ'লে। বলক গাইছ, ঐ ডিগিটো খুল হেতামানি, হেতামানি শব্দটো বেয়া শব্দ নহয়, ইয়াৰ মাজতে মই কৈ থ'ব বিচাৰিছোঁ, পুৰা পিছফালটো ৰেডি হৈ গ'ল, গুৱাহাটী গানৰ এটা যাত্ৰা আৰম্ভ, জীৱনৰ আন এটা ৰং। এতিয়া আমাৰ পেকিং চেকিং হৈ গ'ল, পুৰা যাব লৈছোঁ, পুৰা মই এতিয়া জাম্পাৰডাল পিন্ধি ল'ব, বাটত ঠাণ্ডা পৰি পৰিব ন, পুৰা ৰ'দ, তই খালী গাই নোলাবি, ঠাণ্ডা লাগিব, পিন্ধি ল, টুপিটো পিন্ধিম, তই সেইটো পিন্ধ, পিন্ধি ল, পটাপট যাওঁ আমি গুৱাহাটীলৈ বুলি, কিবা এটা মিম ওলাইছে, যাওঁ মা গুৱাহাটীলৈ বুলি, ভাল হ'লে আহিম ঘূৰি, কি আছিলে ডাইলগটো, বেয়া হ'লেও, বেয়া হ'লেতো ঘূৰি আহিবই লাগিব। আরে সোয়ালি পতাব শুটিং অন গরি, রাতি নিপিনে ন এজো, আরে ই দিনে দেখে, ইয়া কানে দিনে, কারণ ই সাদা ভয় থাকে, মাথা উড়ি থাকে নাকি, নহয় মু কানে রাতি তো বেশি স্পেশাল, ও মদাহি, আরে গিতে রাস্তা তাহি পায় গলু, আমা ইতা জানি, আমা আমি জানি কি কি খাও, কি কি নক, গুতে জানি তো অলপ দেখা বলে চেষ্টা কইম, বুয়া এ পাটি আছে পুরা পেটলি লগত, পেটুলি পুরা নাক ফেডিয়া পুরা ছাই আছে, ভিডিও কলত বাইক ধনিয়া কেন কো লোক ঘর বন্নাম পাতে নহয়, গাইস মা কি কম, হব ও হব দে, হেতি বন্নাম না পাতে, ইজনী জিকে, ঐ তো তো কিমান কিউট লাগিছে, অনন তো কিমান হেবু কথাকে পাতি থাকে, পুরা আমার ফাইল গরসু তেলটো ভৰাই ললো মজাকে, পুৰা তেলটোতো লাগিবই, গৰু চুৰ হিলা হিলা হিলাকে হাম তেল ভৰাকে, মানে গাই হিলালে কি হয় তেলটো বেছিকে সোমাই যায় বোলে, মানে আৰু আমাৰ গাঁৱলীয়া মাথা যে এনেকে হিলা হিলাই ভৰাওঁ আৰু ভৰাওঁ, বৰ গা ইয়ে দুৰূপে তৰি না পাৰিগা, আমাৰ যাত্ৰা আৰম্ভ হৈ গৈছে, ৰোজ চাইডত বহি আছে আৰু ৰাতি গাড়ী চলোৱাৰ কাৰণে লৈ লৈছো, মনষ্টাৰ ইজ এ গেংষ্টাৰ, চলাই থাকো গাড়ী, টোপনি নাহিলে, টোপনি আহিলে কৰি দিম ৰোজক এটা হাগ, হ'ব দে গৈ থাকো, তোক কোনে কি কৰিব, মই কৰিম, কি কৰিবি, হ'ব দে গৈ থাকো, কি কৰিবি, হ'ব দে গৈ থাকো।
আপোনালোকক আৰু এটা কথা কৈ দিওঁ, আমি ওলাইছোঁ আপোনাৰ ধৰি লওক 6:30 বজাৰ আগত, চাওঁ আমি লোকেশ্যন কেইটামান বজাত পাওঁগৈ, ব'লক গৈ থাকোঁ দেই পুৰা চাওঁ। আজি আমি মানে বেলেগ ধৰণৰ অলপ ব্লগ জানি ব্লগ দিবলৈ চেষ্টা কৰ্তা ৰেহেতা হে ৰোজ গান লগা গান মেইন। পুৰা এতিয়া দোকান এখনত পাই গ'লো, গাড়ীত আহি থাকোঁতে পুৰা এতিয়া বাটতে পুৰা ৰুটি চুটি খাই লৈছোঁ, গোটেইখনে পুৰা ভোক লাগিছে, পুৰা সিহঁতক খুৱাই মেলি লওঁ। তাৰপিছত যাত্ৰা আকৌ আৰম্ভ হ'ব আমাৰ পৰা, পুৰা মাংস দিছে পুৰা, য'তে যাওঁ তাতে অকল মাংসটো যে নোখোৱাকৈ মজানে, চাওঁ এচামুচ খাই দেখুৱাওঁ পটককৈ। অ' গৰম ঠাণ্ডা দিনত এই গৰমা গৰম মাংস, উচ ৰাম গৰুচু গৰুচু ধৰা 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 খা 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 খা। খাই মেলি ল'লোঁ মজাকৈ, গৰম গৰম চব গৰম আছিলে পুৰা, খাই মেলি ল'লোঁ। এতিয়া আকৌ আমাৰ জাৰ্ণি আৰম্ভ কৰি দিওঁ, পটাপট পাবগৈ লাগে, লেটছ গ' লেটছ গ' নেকি, গৰমা গৰম খানা খাকে কেছা লাগা, বহুত আচ্ছা লাগা, লেকিন মুহ থোড়া পুৰ ৰাহা হে, কাম এক কৰিলোঁ, এক কাম কৰো, তুম দোনো ডিঙি উলিয়াকে আ কৰকে আও খিকৰিছে, দিছ ইজ মাই আইডিয়া, আ কৰো, অঁ অ'কে। ওচৰক আইডিয়াটো দি দিলো, সি এনেকে আহি থাকক, আমাৰ আমি গাড়ী চলোৱা মানুহ চলাই থাকক, ঐ আ কৰিছনে, পুৰা এতিয়া গৈ থাকোতে মানে গৰু চোৱাক আগফালে লৈ অহা হ'ল আমাৰ এই চুৰ্ণীজনী, ঐ ৰোজ, অঁ এইজনীক সেই পিছফালে কেনেকে বহি আছ পাই, এইজন চুৰ্ণীজনীক পিছফালে বহাই দিয়া হৈ গ'ল, আকৌ জাৰ্ণি আৰম্ভ হ'ল, তাই বোলে শুৱে বিগ বছ বিগ বছ চাই মেলি শুই থাকে বোলে, পিছত ঘৰৰ ফিল্ড লয়, আমিও জাৰ্ণি আকৌ কৰি থাকোঁ আকৌ কৰি থাকোঁ, এইবাৰ ডাইৰেক্ট একেবাৰে লোকেশ্যনতে লগ পাম, এইবোৰ ৰাস্তা পাস্তাও দেখা থাকিব নাই, আও কি আও আপোনালোকে দেখিয়ে থাকে এইডাল ৰাস্তা, বাইপাছটো শিকিয়ে কৰিব পৰা নাই, ইমানেই ভোট দিছোঁ ইমানেই ভোট দিছোঁ, নাজানো আৰু জি এছ টি বোৰে সিহঁতি ক'ত লগাইছে, জি এছ টি অ 45 টকা হ'ল আৰ এছ এটা, মানুহে তাতকে সেই কল এটা খাই থোৱাই ভাল ভক্তি পাবলৈ। লিয়া ভুমুৱা দলং নতুন দলংখন আহি পাই গ'লি, সিটো চাইডে আগৰখন বনাই আছে, এইখন এতিয়া নতুনখন কেনেকুৱা মজা লাগে ন, ৰাতি লাইটবোৰ কিছুমান লাইট যে ফিউজ হৈ গ'লেই, নতুন দলঙৰ লাইটবোৰ সেয়া চাক ফিউজেই কেলৈ হৈছে বুজি পোৱা নাই, আৰু চৰকাৰে এই মালটো ঠিক কৰি দিব লাগে দেই, থেত তেৰিকা নতুন দলংখনৰ মাজে মাজে যদি লাইট অফ হৈ থাকে কিডাল হ'ব আৰু, থেত তেৰিকা আমাৰ গাঁৱৰ সেই লেটিনৰ লাইটটোৱে ভাল। A few moments later. তাৰে এতিয়া আহি পেলাই ডাইৰেক্ট কাকো পাখি ঘৰ পালোহি, মানে নগাঁও ঘৰত, এতিয়া ডাঙৰ কেছটো হ'ল কি, ৰোজ হাগিবলৈ গ'লো, সি অ' এইজনী তাৰ পৰা বহি আছে কাপোৰ চাপ মানে ইয়াত সোমাই গ'লো, এতিয়া টাইমটো চাওক গাড়ী মানে গুৱাহাটী পোৱা কথা আছিলে 12:12 হৈ গৈছে, এতিয়া যদি ডাইৰেক্ট যাওঁ 1টামান বজাত পামগৈ, সেইটো কাৰণে ইয়াতে ৰাতিটো ৰখোঁ আৰু কাইলৈ ৰাতিপুৱাই জাৰ্ণিটো আকৌ আৰম্ভ কৰোঁ গুৱাহাটীলৈ, ভাত চাত বনাই থৈছে নেকি, ৰাতিপুৱা 1 বজাত উঠিম আৰু বল, পুৰা বেগ চেগ লৈ আহিছিলো গুৱাহাটীলৈ বুলি, এহেঁতৰ ঘৰতে চাউলমুঠি দবাই লওঁগৈ, শুন আহ বল, মই শুনাই কৈছোঁ 12:12 হৈ গৈছে গাড়ী গুৱাহাটী যাব নোৱাৰে, এবাৰ ক'লোৱে পটাপট ইয়াত ফ্ৰেছ চেছ হৈ লওঁ, এহেঁতৰ কিবা পাৰ্টি এটাও চলি আছিলে বোলে ঘৰত, ইয়াত সোমাই মানে বেলেগ এটা ফিলো, ধনী মানুহৰ ৰুমটো ঐ হাগিলি সঁচা, অকল হকা পতা কথা মোৰ ভুলগত যা, নগলো বহুত ভাল কাম কৰিলো বে, হয়নে, ভাত খাব মাতিছে, ভাত খাব মাতিছে, ভাত খাজো ফ্ৰী ফ্ৰীকে পাইছো, আকৌ বাটত কিনি খোৱাতকে দবাই যাওঁ পুৰা, ৰোজ ৰোজ বোলা যাওঁ বোলা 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 পটাপট, ও চুলিত কি কি আনিলা, চুলিত কি কি আনিলা,
অ তেল আনিলা পুৰা আৰু গাইজ মোক ৰোজে ঘপককে বেয়া পাই গ'ল। মই চিনেমা এক্টৰনী এজনীক দেখি মানে তাইক দেখিয়ে মই কৈছোঁ মানে এনেকুৱা পেটুৱা মেটুৱা হ'লে মানে ভাল লাগে বুলি ক'লোঁ তাইকো ক'লোঁ মই তেনেকে। এতিয়া ৰোজে ভাবিলে মই সেইজনী ছোৱালীক কৈ গৈছোঁ এনেকে ভাবি তাই মোক এতিয়া বেয়া পাই আছে। মই তোমাকে কৈছোঁ গলো মলো হ'লে ভাল লাগে বুলি, মই তোমাকহে এনেকে বুজাইছোঁ আৰু তেনেকুৱা হ'লে ভাল লাগে বুলি, বুজিলা? এতিয়া পালা জানো বুজি? নাই পোৱা নাই, বহুত দেৰি লাগে তোমাক বুজাবলে। ভাত খাম গা, মাহাক কচম বনাই আছো, আহা প্লিজ আহা। বহুত বুজাব লগা আছে, কিমান শপত খাম ভগৱান শপত বুলি, আহা আহা বোলা আহা। মই সেইটো ফিলিঙত কোৱা নাই, আহা আহা কোৱা বোলা। পুৰা গাইছ এতিয়া মনাই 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 মা কচম বহুত টাইম হৈ গৈছে মনাওঁতে, আৰু তাইকেইটা মাকৰ গৈ মই খুজি মেলি আনিছোঁ বোলা এক মই অকখানি নকওঁ বুলি এতিয়া কাজিয়া লাগি থাকিলে চাগে মাকেও খুই মই এচাপ কিমান মই চুৱেটাৰ পিন্ধি লোৱা, চুৱেটাৰ পিন্ধিব মই কোৱা নাই, তাই নিজে পিন্ধিছে বাৰু। বোলা যাওঁ বোলা, আৰু দুখন অকণ ভাত খাওঁ, বেয়া দুখ লাগিছে বল না প্লিজ। তুমি মোৰ উন্মনা নহয়, আৰু তুমি যদি এনেকৈ কৰি থকা মই যদি মৰি থাকোঁ কোনোবা এদিন কি হ'ব, সেইটো কাৰণে কৈছোঁ মোক মাফ কৰি দিয়া। ওৱান টু কেলে মৰি মৰি থাকিম বুলি কোৱা কাৰণে মই নকওঁ, মই তোমাৰ এতিয়া ৰোজক বুজাই মেলি আহি পাই গ'লো পুৰা বিয়াত ভাত চাত দিছে পুৰা লাহেকে চলো বেছি চিৰপাখন নকওঁ ৰোজ এতিয়া মাফ কৰি দিয়ে পিছত হ'ব দিয়া ভাত খাই লোৱা। মই চাগে ভাত দি দিছে পটাপট খাই লওঁ, খাই মেলি খাই ৰাতিপুৱাই ওলাব লাগিব পাৰি নেমু এচাপা মাৰি গাখীৰ কখনে ভালকৈ খাই আছো পুৰা ভাত চাত খাই আহি পাই গলি পুৰা বহি আছো ৰেষ্ট কৰি আছো, ৰেষ্ট মানে এতিয়া সোমাওঁ গোটেইখন পুৰা এনেকে দেখা পাইছে পুৰা পাখি গ'ল সেইটো ৰুমত হাগিবলে পুৰা এতিয়া শুওঁ। গতিকে আজি ব্লগটো ইমানতে সমাপ্ত ঘটাই দিছোঁ, কাইলৈ ৰাতিপুৱা ডাইৰেক্ট যাত্ৰা হ'ব আৰু শ্বুটিঙৰ গোটেই মানুহখিনি কাক কাক নতুন নতুন কাষ্টিং কৰিছে কোন হিৰো হিৰোইন পুৰা গোটেইখিনি কথা গম পাব। গতিকে আজিলৈ ৰাইজসকল কি কওঁ, বাই বাই ৰোজ, বাই বাই এটা দে প্লিজ, অ'কে জোচ মোৰ সদায় থাকে অন্তৰত থাকে ওলাই নাহে, অ'কে ব্ৰু চিচি গু হা ভাতৰ গুৰ হাতৰ চিকুটনি পৰিছে।